হয় সমগ্ৰ দেশ বৰ্তমান যেন ৰামময় হৈ পৰিছে। অহা 22 জানুৱাৰীত অযোধ্যাত নৱনিৰ্মিত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু ইয়াকে লৈ বৰ্তমান অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো ৰাম মন্দিৰ তথা দেৱালয় হনুমান মন্দিৰ এই সকলোবিলাকতে আচলতে ব্যাপক প্ৰস্তুতি চলাইছে মন্দিৰ পৰিচালনা সমিতিসমূহে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ হনুমান মন্দিৰত আৰু এই মন্দিৰৰ কাষতে আছে ৰাম জানকী দেৱালয়। ইয়াত ব্যাপক মাত্ৰাত তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু মই ইয়াৰ পোনপ্ৰথমে ইয়াৰ যি পৰিৱেশ মই সেয়া দেখুৱাই ল'ব বিচাৰিছোঁ। ইয়াক ইতিমধ্যেই আৰম্ভ কৰিছে প্ৰস্তুতি, সজাই পৰাই তোলা হৈছে এই ৰাম মন্দিৰ আৰু ৰাম জানকী দেৱালয় হনুমান মন্দিৰৰ চৌহদ। মই ইয়াৰ যিসকল বিষয়ববীয়া আছে, কাৰীগণ আছে, তেওঁলোকৰ পৰা মই জানিব বিচাৰিম কি ধৰণে প্ৰস্তুতি চলোৱা হৈছে। আমাৰ অহা 22 জানুৱাৰীত যি ৰাম মন্দিৰৰ যি প্ৰাণ প্ৰতিষ্ঠা হ'ব তাৰ বাবে আমাৰ ইয়াতে ব্যাপক প্ৰস্তুতি চলিছে। 22 জানুৱাৰীৰ দিনাখন পুৱা আমাৰ ৰাতিপুৱা 10 বজাৰ পৰা আমাৰ ৰাম নাম চলিব আৰু তাৰপিছত 12:29 বজাত যেতিয়া প্ৰাণ প্ৰতিষ্ঠা হ'ব তেতিয়া আমাৰ ইয়াতে LED স্ক্ৰীণৰ জৰিয়তে শতাধিক ভক্তক প্ৰদৰ্শন কৰা হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আৰু লগতে তাৰপিছতে আমাৰ প্ৰসাদ বিতৰণ হ'ব আৰু সন্ধিয়া আমাৰ গোটেই চৌহদত মন্দিৰৰ চৌহদত গোটেই বন্তি প্ৰজ্বলন কৰা হ'ব। সেইখিনি কৰি আমি ব্যাপক প্ৰস্তুতি আৰম্ভ কৰিছোঁ। আমি 22 জানুৱাৰীটো খুব অপেক্ষাৰে আচলতে সেইটো দিন আহি পৰিছে আৰু আমি সমগ্ৰ ৰাজ্যৰ লগতে আমাৰ ৰাম হনুমান মন্দিৰতো বিভিন্ন কাৰ্যসূচী লৈছোঁ। আপোনাৰ আমি ৰাতিপুৱাৰ পৰা আমি ৰাম নাম জপাব LED স্ক্ৰীণত দেখুওৱা হ'ব গোটেই সমগ্ৰ দৃশ্য, তাৰপিছত প্ৰসাদ বিতৰণ আৰু গধূলি আমাৰ গোটেই চৌহদ মন্দিৰৰ লগতে গোটেই চৌহদটোত আমি মানে বন্তি জ্বলাই উজ্বলাই তুলিবলৈ আমি চেষ্টা কৰিম। শিৱসাগৰত আমি ব্যাপক প্ৰস্তুতি চলিছে বিভিন্ন জেগাত দেখা গৈছে, যেনেদৰে আমাৰ ইয়াতো হৈছে হনুমান মন্দিৰত হৈছে, ৰাম জানকী মন্দিৰত হৈছে, বৰপুখুৰী পাৰতো আমি সমগ্ৰ মানে পুখুৰীটোত আমি বন্তি জ্বলাবলৈ গোটেই ৰাইজ আমি উঠি পৰি লাগিছোঁ আৰু সেইদিনা আপোনালোকে দেখিবলৈ পাব শিৱদৌলৰ লগতে বৰপুখুৰী পাৰতো আমি বহুত হাজাৰ হাজাৰ বন্তি প্ৰজ্বলন হ'ব। এটা উল্লেখযোগ্য দিশ যে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাত ব্যৱহাৰ কৰিবলৈ শিৱসাগৰৰ ঐতিহাসিক বৰপুখুৰীৰ পৰা পানী লৈ যোৱা হৈছে। অসমৰ খুব কম সংখ্যক স্থান আছে য'ৰ পৰা আচলতে এনেধৰণৰ প্ৰস্তুতি চলোৱা হৈছে। ইতিমধ্যেই শিৱসাগৰৰ বৰপুখুৰীৰ পৰা পানী লৈ যোৱা হৈছে ৰাম মন্দিৰৰ ব্যৱহাৰৰ বাবে। আৰু মই ইয়াত যি পূজাৰীসকল আছে তেওঁলোকৰ পৰাও মই জানিব বিচাৰিম আচলতে কেনেধৰণে আৰু কি কি তেওঁলোকৰ বিশেষ কাৰ্যসূচী থাকিব সেয়া ইয়াৰ এগৰাকী মুখ্য পূজাৰী প্ৰসাদ বিতৰণ কৰেগে শাম দীপদান কৰ পূৰা মন্দিৰ সজা যায়। হয়, এইধৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু 22 জানুৱাৰীত আচলতে ইয়াতো সেই সময়ত এক উৎসৱমুখৰ পৰিৱেশে যে বিৰাজ কৰিব সেয়া এক প্ৰকাৰৰ নিশ্চিত। Ignore it.
সৃষ্টি।